ইণ্ডিয়া চাইনা ৰিলেশ্যনৰ ক্ষেত্ৰত আপোনালোকে 3D টাৰ্মটো শুনিছে নেকি? এইকেইদিনত নিউজত আছিল 3D। UCC উত্তৰাখণ্ডত আহি গ'ল। UCCৰ কি ডিবেটটো কি? আচল কথাটো কি জানি আমি পাহৰি গৈছোঁ নেকি? দুখন দেশৰ মাজত আপোনালোকে হাৰ্ড বৰ্ডাৰৰ কথা শুনিছে, বৰ্ডাৰ ফেন্সিং দিয়াৰ কথা শুনিছে, কিন্তু আপোনালোকে কাৰ্বন ৱালৰ কথা শুনিছে নেকি? য'ত দুখন দেশৰ মাজত কাৰ্বনৰ ৱাল দিয়া থাকে, এইটোনো কি? AI আৰ্মছ ৰেচৰ বিষয়েও আজি আমি দুই এটা কথা নতুন শিকিম। আহক আৰম্ভ কৰোঁ 28 জানুৱাৰী 2025 কাৰেণ্ট এফেয়াৰ্ছ এনালাইচিছ। আজিৰ প্ৰথম নিউজটো হৈছে বিক্ৰম মিশ্ৰী যিহেতু চাইনালৈ গৈছে, তেতিয়া কিছুমান নতুন বস্তু হাইলাইট হৈছে। হোৱাট আৰ দ্য নিউ হাইলাইটছ? লেট আছ চি। চ' আমি এংগেজমেণ্টৰ প্ৰক্ৰিয়াত আছোঁ, অকণমান পিছলৈ লৈ যাওঁ। 2020ত যেতিয়া গালৱান ক্লাছ হৈছিলে, তাৰপিছত আমি লাহে লাহে দেখা পাওঁ যে কণ্টিনিউৱাছ শ্ল' বাট কণ্টিনিউৱাছ প্ৰচেছ চলি আহিছিল টু ৰি-এংগেজ এণ্ড টু ডি-এস্কেলেট। এইটো ক্ষেত্ৰত দ্য idea of 3D has come into the picture. 3D মানে কি? এটা হৈছে ডিসএংগেজমেণ্ট, এটা হৈছে ডি-এস্কেলেশ্যন আৰু এটা আনটো হৈছে ডি-ইণ্ডাকশ্যন। সেইকেইটা কি হয় আমি চাম। তাৰ আগতে ইমিডিয়েট এইবাৰ ট্ৰিপত, এইবাৰ যে বিক্ৰম মিশ্ৰী গ'ল, তেতিয়া কোনখিনি কথা নতুনকৈ আকৌ ৰিভাইভ কৰা কথা আহিল? মানে আমি এতিয়া ফৰ অল প্ৰেক্টিকেল পাৰ্পাছ আজিৰ ডেটত চাইনাৰ লগত মাইনাছ দ্য বৰ্ডাৰ প্ৰেজেঞ্চ অফ হিউজ এমাউণ্ট অফ ট্ৰুপছ ইন দ্য বৰ্ডাৰ এতিয়াও আছে, বাট প্ৰি-2020ত যিখিনি আমাৰ হাই লেভেল এংগেজমেণ্ট আছিল, এতিয়া কাজানত যেতিয়া ব্ৰিক্স ছামিট হৈছিল ৰাছিয়াত, তেতিয়াতো মোদী এণ্ড শ্বি জিনপিং মেট। চিমিলাৰলি ফৰেন এণ্ড ডিফেন্স মিনিষ্টাৰ্ছ অলছ' মেট এণ্ড স্পেচিয়েল ৰিপ্ৰেজেণ্টেটিভ যোৱা বছৰ অক্টোবৰত আপোনালোকে জানে যে দে মেট এণ্ড দে 6 পইণ্ট এগ্ৰিমেণ্ট এটা হৈছিলে। চ' দেয়াৰ ইজ now good signs in this regard, at least in engagement, with respect to engagement. এতিয়া আমি তাৰ উপৰিও ধৰক মানস সৰোবৰ যাত্ৰা, সেইটো এগেইন 2025 that will resume. Then trans-border river dialogue, hopefully something positive comes up regarding the Brahmaputra river dam. So সেইটোতো ভাল পজিটিভ চাইন্স দেখা গৈছে। পিপুল টু পিপুল এক্সচেঞ্জেছ, ধৰক মিডিয়া হওক, থিংক টেংকছ হওক, হাই লেভেল, তেওঁলোকৰ মাজতো এক্সচেঞ্জেছবিলাক এতিয়া আকৌ ৰিজিউম হ'ব বা হৈছে। কিন্তু কিছুমান কমন ইকনমিক কনচাৰ্নছ কিছুমানো এইবাৰ বিক্ৰম মিশ্ৰী যাওঁতে কিছুমান আকৌ ৰেইজ হৈছে, যিবিলাক আপোনালোকে জনাটো উচিত যে ইণ্ডিয়াই চাইনাক লৈ পেলাই কিছুমান মানে আটাইতকৈ মুখ্য ইকনমিক কনচাৰ্ণটো হৈছে যে চাইনাই আমাক এক্সেছ নিদিয়ে। বিশেষকৈ আমাৰ ধৰক IT ছাৰ্ভিচেছ, ফাইনেন্স, ফাৰ্মাচিউটিকেল প্ৰডাক্টছবিলাকৰ কাৰণে উই ডু নট হেভ দ্য এক্সেছ টু চাইনিজ মাৰ্কেট। চাইনা ইজ ভেৰি প্ৰটেক্টেড ইনৱাৰ্ড লুকিং মাৰ্কেট। তেওঁলোকে বাহিৰত চব এক্সপৰ্ট কৰিব, কিন্তু নিজৰ তাত কাকো বিজনেছ কৰিবলৈ নিদিয়ে। চ' দেট ইজ how they do interaction with the world. তাৰ উপৰিও China has also concerns because India has also placed certain restrictions on Chinese investments in India. আমি জানো যথেষ্ট বহুত ক্ষেত্ৰত it is not quite straightforward. Visa লৈ পেলাই issue আছে. China has raised the issue of visas. মানে India is very selective in granting visas to Chinese nationals. So এইবিলাক কথা মানে these are the ইছ্যুজ। এতিয়া আমি এইটো মানে বিক্ৰম মিশ্ৰীৰ যিটো ভিজিট, তাতে এইটো কথাও কৈছে যে লং টাৰ্ম চলিউশ্যনৰ কথা কৈছে, লং টাৰ্ম পলিচি ট্ৰান্সপাৰেঞ্চি এণ্ড প্ৰেডিক্টেবিলিটিৰ কথা কৈছে। পলিচি এটা লং টাৰ্মত উই শুড বি হেভিং এ ক্লিয়াৰ ভিজন। এতিয়া লেটছ চি, এইবিলাক কথাটো ভাল কথাটো কয়ে, প্ৰেক্টিকেলি গ্ৰাউণ্ডত কেনেকৈ এক্সিকিউট হয় সেইটো ইম্পৰ্টেণ্ট হয়। মিনৱাইল when we look at the border situation, এতিয়া কি হৈছে চাওক, এইটো ক্লিয়াৰলি বুজাটো দৰকাৰী। এতিয়া মানে একদম বন্দুক টোৱাই থকা নাই। যিখিনি ফ্লেছ পইণ্টছ আছিলে, ফ্লেছ পইণ্টছ এইটোতো আমাৰ চাইনিজ বৰ্ডাৰ লাইন অফ একচুৱেল কণ্ট্ৰল। এগেইন ইয়াতে প্ৰব্লেমটো কি হয়, আমাৰ মানে দেৰ ইজ মানে ন' ক্লিয়াৰ ডিমাৰ্কেশ্যন অফ বৰ্ডাৰ। ইণ্ডিয়াৰ কাৰণে পাৰচেপশ্যনটো বেলেগ, চাইনাৰ কাৰণেও পাৰচেপশ্যনটো বেলেগ। তাৰ ফলস্বৰূপে কি হয়, যেতিয়া ট্ৰুপছবিলাকে পেট্ৰল কৰিবলৈ যায়, তেতিয়া ইটো সিটোৰ মাজত কনফ্লিক্ট হোৱাৰ পুৰা সম্ভাৱনা থাকে, কাৰণ মানে যিহেতু বৰ্ডাৰ ইজ নট ক্লিয়াৰলি ডিমাৰ্কেটেড। এতিয়া ধৰক এই লেটেষ্ট অক্টোবৰত যিটো মিটিং হ'ল, তাতে এই ডেপচাঙত আৰু ডেমচক এই এৰিয়া দুটাৰ মানে ৰিজলিউশ্যন বা মানে তাতে পেট্ৰলিঙৰ বেচিকেলি কি হৈছিলে, এগ্ৰিমেণ্টটো কি হৈছিল, পেট্ৰলিং ৰাইটছৰ ওপৰত, যে হু উইল মানে হোৱাট উইল বি দ্য modus operandi while patrolling. So limited amount of troops ইটো সিটোৰ মাজত ইণ্টাৰেকশ্যন নহ'ব। চ' আগৰ নিচিনাকৈ পেট্ৰলিং কৰিব পৰা অধিকাৰটোৱে হৈ মানে ডেট ৱাজ দ্য মেটেৰিয়েল প্ৰগ্ৰেছ
made at the ground level, the patrolling, right? So basically we are in the phase of disengagement, যে আমি এইটো নহয় যে আমি বন্দুক কমাই দিম বা ৱেপন্স কমাই দিম সেইটো এৰিয়াৰ পৰা নহয়, আমি একদম গ্ৰাউণ্ড লেভেলত একদম বৰ্ডাৰ পইণ্টত য'ত কনফ্লিক্ট হৈছিল তাত আমি মানে ৰিলেটিভলি উই ৱান্ট টু এষ্টাব্লিছ এ ডিগ্ৰী অফ পিচ আৰু যাতে দুইটা পাৰ্টিয়ে পেট্ৰল কৰিব পাৰে, হা, ডেট ইজ দ্য আইডিয়া। অবভিয়াছলি গোটেই প্ৰচেছটো ইট উইল টেক চাম টাইম, এটলিষ্ট 1-2 বছৰটো লাগিবই কমপ্লিট ডিছএংগেজমেণ্টৰ কাৰণে। ডিছএংগেজমেণ্ট হ'লেও ট্ৰুপছ তাতে থাকিবই। তাৰপিছত নেক্সট ফেজটো আহিব ৰিডাকশ্যন অফ ইয়'ৰ মিলিটাৰী ৱেপনৰী, ৰিডাকশ্যন অফ ইয়'ৰ ফায়াৰ পাৱাৰ দেয়াৰ। তাৰপিছত লাহে লাহে ডি ইণ্ডাকশ্যন মানে ধৰক মানে ইউ একচুৱেলি ৰিডিউচ দ্য ভলিউম অফ ট্ৰুপছ প্ৰেজেন্টছ দেয়াৰ। চ' এইকেইটা ফেজ আমি এতিয়া ইণ্ডিয়াই কৈছে ফেজ ৱাইজ মেনাৰত এনেকৈ আহিব লাগিব, ৰাইট, ফ্ৰম ডিছএংগেজমেণ্ট এট ডেট ফ্লেছ পইণ্টছ টু এ পইণ্ট ৱেৰ উই ৰিচ দ্য ষ্টেজ অফ reducing the troops in actual number. So again, it might take time, but China's perception to যথেষ্ট easy, মানে straight forward নহয়. China is quite ambivalent in this regard. সিহঁতে মাজে মাজেতো aggressionও দেখায়, মাজে মাজে সিহঁতৰ এইবিলাক five finger strategy কথাও কয়। So মানে আমি again we have to trust deficit to issue হয়, but verify. ট্ৰাষ্ট বাট ভেৰিফাই মেথডত আমি যাব লাগিব। প্ৰথমে ট্ৰাষ্টটো কৰিব লাগিব যে অ'কে উই নিড টু টক, বাট উই হেভ টু ভেৰিফাই হোৱাট দে আৰ স্পিকিং, দে একচুৱেলি গ্ৰাউণ্ডত কি হৈ আছে। দিছ ইজ দ্য ডেভেলপমেণ্ট উইথ ৰিগাৰ্ড টু চাইনা। নেক্সট নিউজ ইজ ৰিগাৰ্ডিং দ্য ইউনিফৰ্ম চিভিল কোড। এতিয়া এনেকুৱা যেতিয়া আহে বস্তু এটা যিটো কনষ্টিটিউশ্যনত আছে, আমি আটাইতকৈ ইম্পৰ্টেণ্ট কথা কনষ্টিটিউশ্যনৰ কোড কি আছে সেইটো জনাটো দৰকাৰ, মানে উই নিড টু হেভ এ ৱাচ এট দ্য কনষ্টিটিউশ্যন। চ' তাতে আমি জানো আৰ্টিকল 44ত ক্লিয়াৰলি কৈছে আণ্ডাৰ DPSP হুইচ ইজ আণ্ডাৰ পাৰ্ট 4 অফ দ্য কনষ্টিটিউশ্যন, তাতে কি কৈছে যে দ্য ষ্টেট শ্বেল এণ্ডেভাৰ টু ছিকিউৰ এ ইউনিফৰ্ম চিভিল কোড ফৰ চিটিজেনছ থ্ৰু আউট ইণ্ডিয়া। মানে এইটো এটা ডাইৰেক্টিভ হয়। আমি ইয়াৰ লগতে যিটো মানে এক্সিকিউটিং অৰ এনেবলিং আৰ্টিকল অফ DPSP আৰ্টিকল 37ত কি কৈছে, 37ত ক্লিয়াৰলি মেনশ্যনড আছে যে মানে এপ্লিকেবিলিটি অফ DPSP, যে গভৰ্নেন্স অফ দ্য কাণ্ট্ৰিত এইকেইটা প্ৰিন্সিপল মনত ৰাখিব লাগিব চৰকাৰে। মানে DPSP মানে কি হয়, বেচিকেলি ভৱিষ্যতৰ চৰকাৰক কনষ্টিটিউশ্যনেল ফাদাৰ্ছ বা কনষ্টিটিউশ্যন মেকাৰ্ছসকলে এটা ডাইৰেকশ্যন দিছে যে যেতিয়া তোমালোকে পলিচি বনাবা তেতিয়া এইবিলাক কথা মনত ৰাখিবা। ত' UCCৰ ক্ষেত্ৰতো এটা ডাইৰেকশ্যন দিয়া আছে যে অ'কে ইন ডিউ টাইম ইন ডিউ কোৰ্চ ইফ ইট ইজ এভৰিথিং ইজ ৰাইট দেন গ' ফৰ ইট। এতিয়া সেইটো হিচাপত য়েছ উত্তৰাখণ্ড হেজ গন ফৰ ইট। এতিয়া তাতে এটা কথা আহিব, উত্তৰাখণ্ডে কিয় গ'ল বা উত্তৰাখণ্ডে কেনেকৈ পালে পাৱাৰটো, সেইটোতো পাৰ্লিয়ামেণ্টে কৰিব লাগিছিল নেকি? নহয়, সেইটোত পাৰ্লিয়ামেণ্টেও পাৰে আৰু ষ্টেটেও পাৰে। এতিয়া most probably Assamese, I think, will come up with a UCC very shortly. So how is Uttarakhand getting it? It is deriving the power from entry 5 of list 3. List 3 মানে কি? Concurrent list, য'ত দুইটা ষ্টেট আৰু মানে লেজিসলেচাৰ আৰু পাৰ্লিয়ামেণ্ট দুইটাৰে অধিকাৰ থাকে ল বনোৱা সেইকেইটা ছাবজেক্টৰ ওপৰত। So entry 5 of list 3 includes subjects like marriage, divorce, property, এইবিলাক আছে। So তাত সেইটো gives the power to the state legislature. Secondly, Article 162 to কৈছে যে এক্সিকিউটিভ পাৱাৰ থ্ৰু দ্য মানে ষ্টেটৰ থ্ৰু দিয়ে এক্সিকিউট হ'ব ন, মানে গভৰ্ণৰৰ থ্ৰু দিয়ে এক্সিকিউট হ'ব। চ' এইবিলাক বস্তু ইউ কেন মানে দ্য ষ্টেট লেজিসলেচাৰ্ছ আৰ এম্পাৱাৰ্ড টু এনেক্ট ল বেচিকেলি টু এক্সিকিউট দ্য দিছ এলিমেণ্টছ অফ ষ্টেট পলিচি। চ' আমি কনষ্টিটিউশ্যনেল এণ্ড লিগেল এছপেক্টটো চালোঁ যে য়েছ দে আৰ কম্পিটেণ্ট, ষ্টেট লেজিসলেচাৰ অফ Uttarakhand was competent to do it. Now let's see what are the provisions there. তাতে কি প্ৰভিজনছ আছে? এইটো কথাটো আই হোপ ইউ নো, গোৱাত প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ পৰাই আছিল। চ' পষ্ট ইণ্ডিপেণ্ডেঞ্চ প্ৰথম ষ্টেট যদি হয় হেৰি উত্তৰাখণ্ডে হ'ব, বাট পৰ্টুগীজ এৰাৰ পৰা এটা চিভিল কোড গোৱাত আছিল। এতিয়া ইয়াতে কি কৰিছে, দে আৰ বেচিকেলি providing an exception. It will not apply to the scheduled tribes and those who have migrated out, all those residents of Uttarakhand who have migrated out of Uttarakhand, তেওঁলোকৰ ক্ষেত্ৰত applicable নহয়। সেইটো এটা মানে again respecting the diversity and the uniqueness of the scenario. But for all practical matter, মানে বিশেষকৈ মানে for all the residents of Uttarakhand, they will have to have a standardized standardized way of executing their civil unions, civil related activities.
এতিয়া মেৰেজৰ ক্ষেত্ৰত, ডাইভৰ্চৰ ক্ষেত্ৰত, ছাকচেশ্যনৰ ক্ষেত্ৰত, ইভেন লিভ ইন ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰতো ইটছ কুৱাইট এ প্ৰগ্ৰেছিভ লেজিছলেশ্যন ইন ডেট ৰিগাৰ্ড, ইট হেজ ৰেকগনাইজড একচুৱেলি ইন এ ৱে কি য়েছ লিভ ইন ৰিলেশ্যনশ্বিপৰ যদি দেৰ ইজ এন ইছ্যু আউট অফ ইট দেন ডেট ইজ অলছ' গিভেন এ লেজিটিমেচি চ' কুৱাইট প্ৰগ্ৰেছিভ আৰু বাকী এইবিলাকৰ ক্ষেত্ৰত ইট ইজ কুৱাইট ইউনিফৰ্ম যে ষ্টেণ্ডাৰ্ড এজ থাকিব চব যিকোনো বেকগ্ৰাউণ্ডৰ হওক মেণ্ডেটৰী ৰেজিষ্ট্ৰেশ্যন অফ মেৰেজ ডেট ইজ ইম্পৰ্টেণ্ট জেণ্ডাৰ ইকুৱেলিটিৰ কথাও কৈছে ইনহেৰিটেঞ্চৰ ক্ষেত্ৰত ইনফেক্ট মেন বা ওমেন বা গাৰ্ল বা বয় কোৱা নাই তাতে চাইল্ড বুলি কৈছে চাইল্ড বুলি ক'লে তাৰমানে ইট গিভছ দ্য ৰাইট অফ ইনহেৰিটেঞ্চ টু ইভেন দ্য গাৰ্ল চাইল্ড চ' ডেট ইজ এ ভেৰি progressive step in this regard. So yes, these are the provisions, key provisions in it. এতিয়া কথা হ'ল when we talk about UCC আমাৰ মানে কি হয় আমি বহুত মানে চালে বেৰে কোবাই থাকোঁ আমি UCC বুলি এইটো বুলি ভাবোঁ যে it might be like having the same rule that is applicable to Hindus be applicable to all others এনেকুৱা কথাটো নহয় UCC একচুৱেলি এইটো আমাৰ দুখৰ কথা এটা ডিক্লাইন অফ পাৰ্লিয়ামেণ্ট বা ডিক্লাইন অফ লেজিছলেচাৰেল ডিবেটছৰ কথা যে আজি আমাৰ এইবিলাক বস্তু প্ৰপাৰলি ডিবেটে নহয় পাৰ্লিয়ামেণ্ট বা ষ্টেট লেজিছলেচাৰত আগতে আপুনি কনষ্টিটিউশ্যনেল এছেম্বলি ডিবেটছত যদি চায় তেতিয়াহ'লে দেখা পাব যে দেৰ ৱাজ গ্ৰেট ইণ্টাৰেকশ্যনছ বিটুইন দ্য লেজেণ্ডছ অফ দ্যাট পিৰিয়ড এতিয়া একচুৱেলি দ্য পইণ্ট অফ হেভিং এ UCC ইজ নট টু ক্ৰিয়েট এ ইউনিফৰ্মিটি ইন you can say uniformity in the civil affairs with respect to one particular religion. Actually খেলটো উল্টা হয় আইডিয়াটো এইটো যে যিবিলাক বস্তু আমাৰ ধৰ্মগ্ৰন্থবিলাকত আছে ধৰ্মগ্ৰন্থই যিবিলাক ডাইৰেকশ্যন দিয়ে স্ক্ৰিপচাৰ্ছবিলাকে যিবিলাক ডাইৰেকশ্যনছ দিয়ে সেইবিলাকত ষ্টেট কম্পিটেণ্ট হয় জানো টু মেক এ ল এতিয়া আজি UCC আনা মানে কি য়েছ ইউ আৰ ৰেকগনাইজিং দ্য ৰাইট অফ ষ্টেট through legislature to enact a law on matters which are essentially part of scriptures. So UCCA actually it doesn't bother about what this religion says or what that religion says. Your main core theme to hoise je state paribone nai law banabo. Are you getting it? So it actually empowers the state to make law or state or position to strong kore. So that actually is the reason why we have such a provision in our constitution itself. Iman controversial by iman jodi bostuto negative ba anti diversity hol heten tetiale constitution keteo na thakile hoy constitution thokar uddesho to etu eta progressive idea je amar eta criminal matters to it is all equal as irrespective of your background apuni jodi eta crime kore apunar punishment to same hobo to in civil matters তেতিয়া কিয় বেলেগ হ'ব লাগে চ' ডেট ইজ দ্য বেচিক আইডিয়া এতিয়া এইটো পলিটিচাইজ এণ্ড কমিউনেলাইজ নকৰাকৈ যদি আমি ইম্পাৰ্চিয়েলি চাওঁ যে উইথ ৰেচপেক্ট টু দ্য এবিলিটি অফ দ্য ষ্টেট টু মেক ল' দেন ইট বিকামছ এবাণ্ডেণ্টলি ক্লিয়াৰ ডেট ইট ইজ একচুৱেলি নট এ ভেৰি কণ্ট্ৰভাৰ্চিয়েল থিং আমি যদি প্ৰপাৰলি চাওঁ ইফ ইউ ডোণ্ট মেক এ মানে মাউণ্টেইন আউট অফ এ মল হিল সেইটোকো যদি কৰিবলৈ মন নাই তেতিয়াহ'লে ইটছ কুৱাইট এ প্লেইন এণ্ড চিম্পল থিং উইচ শুড বি ডান এভৰিৱেৰ That is my opinion, and that is how I think you should project it as well. Next, climate action. Climate action, again, very important in today's day and age of climate change. এনেকুৱা ক্ষেত্ৰত আপোনালোকে কেইটামান স্কিম জানিব লাগে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিকেইটাৰ থ্ৰু দি আমি আমাৰ ক্লাইমেট একশ্যন ড্ৰাইভ ইজ বেচিকেলি চেণ্টাৰ্ড অন চ' এটাটো আমাৰ যিটো ৰুফটপ ছ'লাৰ পেনেলৰ এইটো দিছ ইজ নট কুৱাইট ৰিপ্ৰেজেণ্টেটিভ অ'কে এইটো কিয় নহয় বিকজ এইটো স্কিম যিটো সূৰ্য ঘৰ মুফ্ত বিজলী যোজনা আৰু ৰুফটপ ছ'লাৰ প্লেন সেইটোৰ কাৰণে আপোনাৰ এটা ৰুফ লাগিব এনেকুৱা হ'লে নহ'ব চ' বেচিকেলি গভৰ্ণমেণ্ট ছাবচিডাইজেছ your rooftop solar power and then you can net metering কথাটো থাকে আপোনাৰ হেৰিৰ লগত কানেক্টেড হৈ যাব আপোনাৰ ৰেগুলাৰ মিটাৰৰ লগত ৰেগুলাৰ পাৱাৰ গ্ৰিডৰ লগত আপুনি you can avail the benefits out of it সেইটো এটা স্কিম এগেইন টু প্ৰমোট গ্ৰীণ ৰিনিউৱেবল এনাৰ্জি তাৰপিছত PM e-drive স্কিম ক্ৰিয়েটিং দ্য ইনফ্ৰাষ্ট্ৰাকচাৰ উইথ ৰেচপেক্ট টু ইলেক্ট্ৰিক ভেহিকলছ then national green hydrogen mission we have discussed it promoting clean energy green hydrogen as a fuel so ebilak amar important you can say green initiatives by government of India yar uporiu when we talk of the progress so amar eta sok
NDC পেৰিছ ক্লাইমেট চেঞ্জত কি হ'ল যে পেৰিছ ক্লাইমেট এগ্ৰিমেণ্টত এইটো হৈছিলে যে এভৰি কাণ্ট্ৰি উইল গিভ দেয়াৰ অ'ন টাৰ্গেটছ চ' ইণ্ডিয়াই 3টা টাৰ্গেট ক'লে এটা আছিলে আমাৰ এমিশ্যন ইণ্টেনচিটি অফ GDP আমি কমাম 45% অফ GDP ফ্ৰম 2005 লেভেল কি হয় এমিশ্যন ইণ্টেনচিটি মানে কি আই হোপ ইউ ন' এমিশ্যন ইণ্টেনচিটি মানে হৈছে যে 1 ইউনিট GDP বঢ়াবলৈ কিমান গ্ৰীণ হাউচ গেছ আমি এমিট কৰিম সেইটো আমি কমাম 2005 যদি 1 ইউনিট GDP বঢ়াবলৈ আমি বোলে 100 কিলো কাৰ্বন ডাই অক্সাইড বাৰ্ণ কৰিছিলোঁ সেইটো আমি এতিয়া বাই 2030 সেইটো 55 কৰিম that is the basic idea so calculation to simple apni total greenhouse gas divided by your GDP that will give you per unit emission intensity hetu komabo lage hetu ami successful hoisu jothesto ami etia by 2022 ami 40% to cross korisu and close to 40% ahi goisu ami etia so etu obviously we will reach that goal second NDC to amar with respect to creating a non-fossil fuel based electric generation sources এতিয়া আমি fossil fuel এতিয়াও আমাৰ 50% fossil fuel based হয় but এতিয়া আমি এতিয়া according to this target আমি 500 gigawatt আমাৰ renewable energy produce কৰিব লাগে এতিয়া আমি 203 gigawatt achieve কৰিলো এতিয়ালৈকে hopefully we will achieve it 200 cross কৰাটো এটা landmark আছিল যোৱা বছৰ আমি complete কৰিছো 200 to third is regarding afforestation আমাৰ total carbon sink মানে কি য'ত carbon মানে your carbon can be stored trees are your best things so আমি গছ-গছনি ৰুই আমাৰ green cover বহাই মেটো Indian State of Forest report দেখিছো just but again it is not a very easy target because 2.5 to 3 billion tons আমি বহোৱাৰ কথা কৈছো হেতুটো আমি এতিয়া ধৰক আমাৰ 24-25% forest cover আছে ন হেতু কাৰণে 30% মান লাগিব so that is a long shot but still we are aspiring for it আমাৰ বিভিন্ন programs এ campus এইবিলাক আছে afforestation compensatory afforestation বা green and মানে হেৰি initiatives এইবিলাক আছে এটা এটো ক্ষেত্ৰত what some new or you can say some future oriented climate initiatives which are relevant এইবিলাক টাৰ্মছ ইম্পৰ্টেণ্ট হয় পৰীক্ষা পইণ্ট অফ ভিউৰ পৰা এটা ৰেস্কো মডেল বুলি কয় ৰেস্কো মডেল মানে কি হৈছে ৰিনিউৱেবল এনাৰ্জি ছাৰ্ভিচ কোম্পানী কিছুমানত কি হয় আপোনাৰ থাৰ্ড পাৰ্টিয়ে আপোনাৰ চ'লাৰ পেনেল ইনষ্টল কৰি দিয়ে এণ্ড দেন ইউ অপাৰেট ইট এণ্ড ইউ ইউজ ইট চ' সেইটোতো এটা প্ৰগ্ৰেছিভ আইডিয়া ডেট ইজ মানে আপোনাৰ কাৰণ ইনিচিয়েল কষ্টটো বহুত বেছি হৈ যায় চ'লাৰ এনাৰ্জি আৰম্ভ কৰোঁতে চ' ডেট টেক্স কেয়াৰ অফ ইট Railway network is quite potentially a big network because see গোটেই ৰেল নেটৱৰ্কত যদি আমি গোটেই সাইডে যদি লগাই দিওঁ সোলাৰ পেনেল তেনেহ'লে সেইটো ইয়াত according to some study 5 gigawatt of solar and wind energy আমি ইনষ্টল কৰিব পাৰোঁ across our railway lines বহুত ৰেলৱেৰ মাটি আছে ন so all those things can be harnessed তাৰপিছত এই যে মই আৰম্ভণিতে ক'লোঁ কাৰ্বন বৰ্ডাৰৰ কথা এইটো কিয় ক'লোঁ কাৰ্বন বৰ্ডাৰ একচুৱেলি কি হৈছে ইউৰোপিয়ান ইউনিয়নৰ এটা আইডিয়া তেওঁলোকে কি কৰিব নেক্সট ইয়েৰৰ পৰা মানে জানুৱাৰী 1 2026 পৰা এটা কাৰ্বন টেক্স লগাব ইম্পৰ্ট গুডছ যিবিলাকত কাৰ্বন ইণ্টেনচিটি বেছি থাকে তেতিয়া সেইবিলাকত এটা টেক্স বেছি হ'ব কাৰ্বন বৰ্ডাৰ মানে কাৰ্বন টেক্স বেচিকেলি চ' that is the idea is to discourage production of heavy carbon oriented products so decarbonize কৰিব বিচাৰিছে ইণ্ডাষ্ট্ৰিয়েল প্ৰচেছটো চ' সেইটো ক্ষেত্ৰত ইণ্ডিয়াৰ কাৰণেও চেলেঞ্জ হ'ব আমি সেইটো উই নিড টু বি প্ৰিপেয়াৰ্ড ফৰ ডেট এতিয়া আমাৰ ধৰক ফাৰ্মাচিউটিকেলছ বা যিবিলাক আমাৰ হেভি ইণ্ডাষ্ট্ৰিজ আছে ষ্টিল এণ্ড আইৰণ এইবিলাক আমি ইউৰোপলৈ এক্সপৰ্ট কৰোঁ সেইবিলাকতে ইম্পেক্ট হ'ব চ' হোৱাট উই নিড টু ডু ইজ উই নিড টু ছাপৰ্ট আৱাৰ ছেক্টৰ সেইটোৰ কাৰণে ধৰক ফাইনেন্স লাগিব সেইটোৰ কাৰণে উই কেন টক এবাউট ক্লাইমেট একশ্যন ফাণ্ড বা we can talk about a sovereign green bond আগতে gold bondৰ কথা জানো green bondৰ কথা ক'ব পাৰোঁ to finance it better carbon tradingৰ কথাটো I hope you know the using মানে reduced carbon emission as a financial instrument and then generating the revenue to support those industries so that is also a good another important idea so এইবিলাক climate financeৰ মানে হেৰিবিলাক থাকে তাৰ উপৰিও the greater idea is we should move towards the idea of circular economy মানে কি য'ত minimum reduction so circular economy আমি কেনেকৈ প্ৰমোট কৰিব পাৰোঁ আমাৰ যিবিলাক ধৰক ৰিফাৰ্বিশমেণ্ট ইণ্ডাষ্ট্ৰি আছে আমি ধৰক মোবাইল টিভি ইলেক্ট্ৰনিক্স এইবিলাকতো এণ্ড অফ লাইফটো আজিকালি বহুত শ্বৰ্ট তাৰপিছত ডিছকাৰ্ড কৰি দিওঁ পেলাই দিওঁ ৱেষ্ট হৈ যায় ৱেষ্টটো কিমান ডাঙৰ সমস্যা সেইবিলাকৰ যদি আমি যিবিলাক ৰিফাৰ্বিশমেণ্ট চেক্টৰ বা ইণ্ডাষ্ট্ৰি বা টেকনলজি আছে সেইবিলাকত ইনভেষ্ট কৰোঁ ডেট ইজ ছামথিং এগেইন ভেৰি মানে ইউ কেন চে চাৰ্কুলাৰ এনাৰ্জি চ' সেনেকুৱা টাইপ ইনিচিয়েটিভছ ল'ব লাগে আমি these are important from exam point of view next Parisot AI action summit হৈ আছে
আচ্ছা, AI আমি লাষ্ট ক্লাছতো আমি কৰিছোঁ, ষ্টাৰ গেটৰ ওপৰত কৈছোঁ। AI লৈ পেলাই আপোনালোকে ইমান কনফিউজ নহ'ব, এনেকুৱা একদম একো ডাঙৰ বস্তু নহয়, চিম্পল কথা। এটা কম্পিউটাৰত কি থাকে? ছফ্টৱেৰ থাকে আৰু হাৰ্ডৱেৰ থাকে। AIটো কি হয়? হাৰ্ডৱেৰ নে ছফ্টৱেৰ হয়? AIটো একচুৱেলি এটা ছফ্টৱেৰেই হয়, অলপমান কমপ্লেক্স ছফ্টৱেৰ, সেইটোৱে হেৰি। আমি এটা চিম্পল আমি MS Word বা Excel যেনেকুৱা এটা ছফ্টৱেৰ হয়, AIও সেনেকুৱা এটা ছফ্টৱেৰ, বাট তাক ইমানেই বেছিকৈ ট্ৰেইন কৰে যে সি মানে আমি যেনেকৈ ডাটা প্ৰচেছ কৰিব পাৰোঁ তেনেকৈ সিও ডাটা প্ৰচেছ কৰিব পৰা যায়, বিকজ দে আৰ ট্ৰেইনড। চ' এতিয়া গোটেই কণ্ট্ৰভাৰ্চি বা গোটেই ইছ্যুটো হৈ আছে, হাউ ৱেল কেন ইউ ট্ৰেইন ইউৰ AIs অৰ ইউৰ, তাকে কালি আমি কি এটা টাৰ্ম ইউজ কৰিছিলোঁ, লাৰ্জ লেংগুৱেজ মডেলছ। সেইবিলাকক আমি কিমান বেটাৰ ট্ৰেইন কৰিব পাৰোঁ, কিমান বেটাৰ কোৱালিটি ডাটা দিব পাৰোঁ। চ' এইবিলাকৰ ওপৰত এগেইন, বিকজ দ্য কেপাচিটি টু ট্ৰেইন AIs আৰ ইনক্ৰিজিং এভৰি ডে বুলি ক'লেও ভুল নহ'ব। এতিয়া DeepSeek US-ত খলকনি লগাই দিছে, সেইটো কাৰণে ষ্টাৰগেট এতিয়া আকৌ আহিছে, গোটেই সোপা মিলিছে US-ৰ টপ কোম্পানীজবিলাক। আমি আলোচনা কৰিছোঁ লাষ্ট ক্লাছত। চ' এই একশ্যন ছামিটটো যিটো হৈ আছে সেইটো ইউৰোপত হৈ আছে, মানে ফ্ৰান্সৰ পেৰিছত হৈ আছে। তাতে আকৌ আমাৰ নৰেন্দ্ৰ মোদী উইল co-chair ডেট ছামিট। তাতে দে উইল টক এবাউট গ্ল'বেল কলাবৰেশ্যন, AI গভাৰ্নেন্সৰ কথা, বিকজ ইটছ কোৱাইট এ পাৱাৰফুল টুল। জেফ্ৰি হিণ্টন, আই হোপ ইউ ন' গডফাদাৰ অফ AI, তেওঁ যথেষ্ট ৱাৰ্ণিঙো দিছে এইটোৰ ক্ষেত্ৰত যে এতিয়াতো একদম আমি এমেচাৰ লেভেল অফ AIত আছোঁ। যিবিলাক এতিয়া প্ৰটোটাইপ লেভেলত টেষ্টিং হৈ আছে সেইবিলাকৰ পটেঞ্চিয়েলটো কোৱাইট বিগ উইথ ৰেচপেক্ট টু ডাটা প্ৰচেছিং। ইন'ভেশ্যনৰ ক্ষেত্ৰতো অভিয়াছলি, তাৰপিছত ছেফাৰ AI, হাউ কেন উই ইউজ ইট মোৰ ছেফলি, এইবিলাক ডিছকাছ হ'ব। আচ্ছা, AIৰ ক্ষেত্ৰত মানে আটাইতকৈ মানে ভয় লগা কথাটো এইটো যে পাৱাৰ কনচেনট্ৰেট, পাৱাৰ মনোপলাইজ হৈ যাব পাৰে। এতিয়া কোম্পানীজ লাইক মাইক্ৰ'ছফ্ট, কোম্পানীজ লাইক টেছলা, দে মাইট একচুৱেলি you can say create certain oasis of মানে progress of which is actually beyond imagination. বহুত বেছি ধনী মানুহ হয়তো এটা জেগাত কনচেনট্ৰেট থাকিব আৰু গোটেইখন মানে ডিপ্ৰাইভড মানুহ হৈ থাকিব পাৰে। চ' মানে ক্ৰছ ইনইকুৱেলিটি ক্ৰিয়েট কৰি দিব পৰা পটেঞ্চিয়েল আছে, কনচেনট্ৰেশ্যন অফ ৱেল্থ বহুত বেছি হোৱাৰ সম্ভাৱনা আছে। সেইটো কাৰণে AI গভাৰ্নেন্স বিকামছ এন ইম্পৰ্টেণ্ট এৰিয়া। এইটো ছামিটত সেইটো কথা ডেট উইল বি এনালাইজড। However, when we talk about the key concerns regarding AI, তিনিটা প্ৰাইমেৰী কনচাৰ্ণছ আমি এতিয়া মানে নিউজত আহে। প্ৰথম কনচাৰ্ণটো হৈছে উইথ ৰেচপেক্ট টু প্ৰাইভেচি। প্ৰাইভেচি মানে কি? প্ৰাইভেচি মানে বেচিকেলি এতিয়া ধৰক আমাৰ এটা আমি স্মাৰ্ট ৱাটচ এটা পিন্ধি আছোঁ, আমাৰ গোটেই ডাটাখিনি স্মাৰ্ট ৱাটচত থাকে। হাউ দ্য কোম্পানী AI কোম্পানী উইল ইউজ ডেট, মেনিপুলেশ্যনৰ কথা থাকিব। মে বি হেল্থ ইঞ্চুৰেঞ্চ কোম্পানীক সেই ডাটাখিনি বেছি দিলে হেল্থ ইঞ্চুৰেঞ্চে প্ৰিমিয়াম সেইটো হিচাপত জেনেৰেট কৰিব পাৰে, সেইটোতো আমাৰ কনচাৰ্ণ নোহোৱাকৈ ইউজ কৰিব পাৰে। তাৰপিছত ফেচুৱেল ৰেকগনিশ্যন ছফ্টৱেৰ থাকে, সেইবিলাক কেনেকৈ ইউজ হয় সেইবিলাকৰ কথাও আছে। তাৰপিছত ছেকেণ্ড লেভেল অফ AI ইজ ইউৰ AI বায়াছ যিবিলাক থাকে, যেতিয়া কোনোবাটো ডাটা চাইণ্টিষ্টেতো এইবিলাক AI বনায়, এতিয়া সি কোনবিলাক ডাটা দিব, সি কেনেকুৱা ডাটা কিউৰেট কৰিব, ডেট কেন হেভ এ ডেট্ৰিমেণ্টেল এফেক্ট। এতিয়া ফৰ এক্সাম্পল গুগল এডছত দেৰ ৱাজ এ ষ্টাডি বাই কাৰ্নেগী ইনষ্টিটিউশ্যন। তেওঁলোকে বিচাৰি পালে যে গুগল এডছে মতা মানুহক হাই পেয়িং জবছৰ বেছি অফাৰ দিয়ে মাইকী মানুহতকৈ। চ' এগেইন দেট ইজ obviously because of certain biases inbuilt in that AI which has been done by the person feeding that data. যোনে ট্ৰেইন কৰিছে সেই AIটোক, তেওঁৰ বায়াছটো তাতে আহি যাব ন। দেট ইজ আনাডাৰ ইম্পৰ্টেণ্ট ইছ্যু, যিটো ছিষ্টেম বায়াছ বুলি কয়। আৰু থাৰ্ড ইজ ৰিগাৰ্ডিং ইণ্টেলেকচুৱেল প্ৰপাৰ্টি, যিটো আজি পেপাৰতে আছে যে আমাৰ নিউজ এজেঞ্চিবিলাকে তেওঁলোকৰ যিবিলাক কপিৰাইটেড কণ্টেণ্ট আছে সেইবিলাক অপেন AI ইউজ কৰিছে। অপেন AI মানে ChatGPTৰ যিটো কোম্পানী, তেওঁলোকে ইউজ কৰি পেলাই তেওঁলোকৰ নিজৰ লেংগুৱেজ মডেলবিলাকক ট্ৰেইন কৰিছে। এতিয়া সেইটোতো অভিয়াছলি ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট ভাইলেশ্যন। চ' সেইটোৰ এগেইনষ্টে দেলহি হাইকোৰ্টত এটা কেছ গৈছে এতিয়া, দে আৰ ফাইলিং এ কেছ এগেইনষ্ট অপেন AI. চ' দেট ইজ এ কি কনচাৰ্ণ যে প্ৰপাৰ ইউজ অফ কপিৰাইটেড কণ্টেণ্ট। চ' দেটছ এ কনচাৰ্ণ। নেক্সট আইডিয়া ইজ নেক্সট পইণ্ট ইজ, আমাৰ এনেকুৱা আৰু ইনিচিয়েটিভ হৈছে নেকি? হৈছে। ব্লেচলি বুলি জেগাটুকুৰা আছে ইংলেণ্ডত, তাতে 2023 এটা ছামিট হৈছিলে, তাতে ডিক্লাৰেশ্যন চাইন হৈছিল, ব্লেচলি ডিক্লাৰেশ্যন বুলি। ইণ্ডিয়াইও চাইন কৰিছিলে, ইণ্ডিয়া, US, চাইনা। বাট এইবিলাক জাষ্ট মানে ইউ কেন চে হাইপাৰ বলেই হ'ব। ন' কংক্ৰিট এৰেঞ্জমেণ্ট অহা নাছিল, বাট লাইক ৰিজলিউশ্যন টু ইউজ AI ইন এ ছেফ ৱে, এইবিলাক কথা ওলাইছিল। তেনেকৈ পেৰিছতো এতিয়া হ'ব গৈ আছে, চিঅ'লতো এটা ছামিট হৈছিল য'ত কোম্পানীজবিলাকে ট্ৰান্সপাৰেঞ্চি হ'ব বুলি কৈছিলে। চ' অল দিজ থিংছ আৰ ইম্পৰ্টেণ্ট। পলিচি মেকিং উইথ ৰিগাৰ্ড টু AI ইজ অলছ' ইম্পৰ্টেণ্ট, বিকজ ইউৰ ক্ষেত্ৰত এতিয়া চাওক, AI আৰ্মছ ৰেচ যিটো হৈ আছে, AI আৰ্মছ ৰেচৰ ক্ষেত্ৰত চাইনা এণ্ড USA আৰ দ্য লিডাৰ্ছ। আমি ডিপছিকৰ কথা কৈছোঁ, আৰু উই আৰ টকিং এবাউট ষ্টাৰ গেট, বাট EU এণ্ড আদাৰ কাণ্ট্ৰিজ আৰ ট্ৰেইলিং।
ইউত এটা কথা ভাল কি ইউত মানে যথেষ্ট ডাটা প্ৰটেকশ্যন ৰিলেটেড বা এআই ৰিলেটেড ছেফটি ৰেগুলেশ্যনছ বহুত বেছি ইনফেক্ট তাততো দেৰ ইজ এ টাৰ্ম ইউজ দেট ইজ কল কনচেণ্ট ফেটিগ তাতে আপুনি যেতিয়া ইউত যাব তাতে ইমানবাৰ আপুনি অ'কে মাৰিব লাগিব ন আপোনাৰ যেনেকৈ আহে ন নটিফিকেশ্যন যে এইটো এলাউ কৰে নে নকৰে সেইটো এটা কনচেণ্ট ফেটিগ হৈ গৈছে মানুহৰ সেইটো এটা ইছ্যু বাট ডেট এপাৰ্ট you have to appreciate the fact that EU is very concerned about data security and how AI is used. So every level it is ensuring. China is an kikori ase. USA is a little bit lenient than EU. England, USA ebilakor level to etai. Okay. India is also having its own safeguards in this regard, but we are basically followers. We are not the leaders in this battle. So AI development race is a race right now between China and USA. Let's see how it unfolds. So that's it for today. Thank you.